এতিয়া আমি আলোচনা কৰিম লেটাৰ বেদি কেইজৰ পলিটিকেল অৰ্গেনাইজেশ্যন ৰাজনৈতিক সংগঠন বা ব্যৱস্থাৱলীবিলাক আলোচনা কৰিম। ইন লেটাৰ বেদিক টাইমছ পপুলাৰ এছেম্বলি ইজ লষ্ট ইন ইম্পৰ্টেঞ্চ এণ্ড ৰয়েল পাৱাৰ ইনক্ৰিজ এট দেয়াৰ কষ্ট। বেদিক কালৰ শেষৰ ফালত যিবিলাক মানে পপুলাৰ এছেম্বলি আছিলে, সভা সমিতি, এইবিলাকৰ তেহেঁতৰ যিবিলাক গুৰুত্বপূৰ্ণ বা ইম্পৰ্টেঞ্চ সেইটো হেৰুৱাই পেলাইছিলে আৰু যিটো ৰাজ পৰিয়ালৰ যিটো পাৱাৰ, ৰয়েল পাৱাৰ, সেইটো ক্ৰমাৎ বাঢ়ি আহিছিলে। দ্য বিধাতা কমপ্লিটলি ডিছএপিয়াৰ্ড, যিটো বিধাতা যিটো সংগঠন আছিলে সেইটো প্ৰায় বিলুপ্তি হ'ল। দ্য সভা এণ্ড সমিতি কণ্টিনিউ টু হোল্ড দ্য গ্ৰাউণ্ড, আৰু যিটো সভা আৰু সমিতি বুলি যিটো সংগঠন আছিলে সেইটো এতিয়াও মানে অলপ সিহঁতৰ ইম্পৰ্টেঞ্চ আছিলে, এতিয়াও মানে চলি আছিলে। বাট দ্য কেৰেক্টাৰ চেঞ্জড, কিন্তু সিহঁতৰ যিটো গঠন বা যিটো চৰিত্ৰ, যিটো কৰ্ম, যিটো নিয়মাৱলী, সেইবিলাক পৰিৱৰ্তন হ'ল। দে কেম টু ডমিনেটেড বাই প্ৰিন্সেছ এণ্ড ৰিচ নবলছ। এই সভা সমিতিৰ যিটো মানে এইটো মানে সিহঁতৰ ইনফ্লুয়েঞ্চ বা সিহঁতৰ যিটো মানে ক্ষমতা, এইবিলাক মানে কাৰ দ্বাৰা প্ৰভাৱিত হ'ল, যি প্ৰিন্সেছ আৰু ধনী ধনী মানুহসকলৰ দ্বাৰা এইবিলাক প্ৰভাৱিত হ'ল। ৱমেন ৱাৰ ন' লংগাৰ পাৰ্মিটেড টু ছিট অন দ্য সভা, আৰু আগতে যেনেকুৱা মানে মহিলাসকল সভাত মানে বহিব পাৰিছিলে বা যিবিলাক সিহঁতৰ সংগঠনত বা আলোচনাত মানে পাৰ্টিচিপেট কৰিছিলে, সিহঁতে এতিয়া মানে তাক মহিলাসকলক লেটাৰ বেদিক কালত এই সভাত পাৰ্টিচিপেট কৰিব দিয়া নাই, মানে বাধা মানে দিয়া হ'ল। এণ্ড ইট ৱাজ নাও ডমিনেটেড বাই নবলছ এণ্ড ব্ৰাহ্মণাৰ্ছ, আৰু এতিয়া মানে যিবিলাক নবলছ, যিটো সমাজৰ জন্য গণ্য মানুহ আছিলে বা ব্ৰাহ্মণ আছিলে, তেওঁলোকৰ মানে ডমিনেন্স আহি গ'ল। দ্য ফৰ্মেশ্যন অফ ৱাইডাৰ কিংডমছ মেড দ্য কিং মোৰ পাৱাৰফুল, আৰু যিটো মানে ডাঙৰ ডাঙৰ যেতিয়া মানে মানে হেৰি হ'ল, ৰাজত্ব মানে ৰাজপ্ৰসাদবিলাক মানে বাঢ়ি আহিল, মানে তেতিয়া কি হ'ল মানে যিবিলাক ৰজাৰ পাৱাৰ আৰু বাঢ়ি গ'ল। ট্ৰাইবেল অথৰিটি টেণ্ডেড টু বিকাম টেৰিটৰিয়েল, আৰু যিবিলাক মানে ট্ৰাইবেল যিবিলাক অথৰিটি আছিলে, নেতা আছিলে বা সিহঁতৰ যিবিলাক ক্ষমতা আছিলে সেইবিলাক ক্ষেত্ৰীয় হৈ গ'ল, মানে সিহঁতৰ এৰিয়াত সীমিত হৈ গ'ল। প্ৰিন্সেছেছ ৰুল অভাৰ ট্ৰাইবছ বা দিয়াৰ ডমিনেণ্ট ট্ৰাইবছ বিকেম আইডেণ্টিকেল উইথ টেৰিটৰিজ হুইচ মাইট বি ইনহেবিটেড বাই ট্ৰাইবছ আদাৰ দেন দিয়াৰ অ'ন, আৰু এইবিলাক এই যিটো যিবিলাক জনগোষ্ঠী আছিলে, ট্ৰাইবছ আছিলে, সিহঁতক এতিয়া মানে প্ৰিন্সেছসকলে, প্ৰিন্সসকলে, ৰাজপুত্ৰসকলে মানে ৰুল কৰিব ধৰিলে। কিন্তু যিটো মানে ডমিনেণ্ট, যিটো মানে প্ৰধান যিটো ট্ৰাইব আছিলে, মানে এইটো মানে এটা এটা ক্ষেত্ৰত মানে ক্ষেত্ৰ বিশেষ হৈ গ'ল। যেনেকুৱা আমাৰ আজিকালি যেনেকুৱা ৰাভা টেৰিটৰী, বড়ো টেৰিটৰী, গাৰো টেৰিটৰী, মিচিং টেৰিটৰী, তেনেকুৱা মানে বিভিন্ন টাইপছৰ বিভিন্ন জনগোষ্ঠীৰ মানে সিহঁতৰ ক্ষেত্ৰীয় মানে জেগা হৈ গ'ল, আৰু সিহঁতৰ এই ক্ষেত্ৰলৈকে মানে টেৰিটৰীলৈকে সিহঁতৰ যিটো পৰিচয়টো সিহঁতৰ ক্ষেত্ৰৰ লগত হৈ গ'ল। হুইচ মাইট বি ইনহেবিটেড বাই ট্ৰাইবছ আদাৰ দেন দিয়াৰ অ'ন, কিন্তু এই ক্ষেত্ৰত যে অকল মানে যি জাতি আছে বা এই জাতিৰ মানুহে আছিলে এনেকুৱা নহয়, বেলেগ জাতিৰ মানুহো মানে এই ক্ষেত্ৰবিলাক এৰিয়াবিলাকত বসবাস কৰি আছিলে, কিন্তু তাৰে এটা প্ৰধান ট্ৰাইবছ আছিলে। যেনেকুৱা আজিকালি BTAD বা যিবিলাক ডিমা হাছাও, যিবিলাক ট্ৰাইবেল এৰিয়া, তাতে মেইনলি বড়ো ট্ৰাইব আছে বা ডিমা হাছাও, মানে ডিমা ৰাজ্য যিবিলাক, সিহঁতক ডমিনেণ্ট এটা ট্ৰাইব থাকিব, কিন্তু লগতে বেলেগ অন্য জনজাতিও থাকে। ইন দ্য বিগিনিং ইচ এৰিয়া ৱেজ নেইম আফটাৰ ট্ৰাইব হুইচ ছেটল দিয়াৰ ফাৰ্ষ্ট, বাট ইভেঞ্চুৱেলি ট্ৰাইবেল নেইম। আৰু প্ৰথম প্ৰথম যিটো ক্ষেত্ৰ আছিলে, যিটো এৰিয়া আছিলে, মানে যোন জাতি মানে সেই এৰিয়াত মানে প্ৰথম আহিছিলে সেই এৰিয়াৰ নামেৰে নামাকৰণ কৰা হৈছিলে। কিন্তু কালক্ৰমত এই ট্ৰাইবেল যিবিলাক নামাকৰণ কৰিছিলে সেইবিলাক নেম বিকেম কাৰেণ্ট এজ আ টেৰিটৰিয়েল নেম, মানে যিটো মানে ক্ষেত্ৰীয় নাম আছিলে সেইটো মানে ট্ৰাইবেল জাতিৰ নামো হৈ গ'ল। এট ফাৰ্ষ্ট পাঞ্চালা ৱাজ দ্য নেম অফ এ পিপল এণ্ড দেন ইট বিকেম দ্য নেম অফ এ ৰিজন, যেনেকুৱা পঞ্চালা, যেনেকুৱা যিটো ক্ষেত্ৰ আছিলে, এৰিয়া আছিলে, সেইটো প্ৰথম মানুহৰ নাম আছিলে, জনগোষ্ঠীৰ নাম আছিলে, পিছত এই এৰিয়াটো মানে জেগাৰ নাম হৈ গ'ল। The term Rashtra which indicates territory first appears in this period. আৰু এই সময়তে লেটাৰ বেদিক কালতে মানে এইটো ৰাষ্ট্ৰ, এতিয়া যেনেকৈ আমাৰ ভাৰত ৰাষ্ট্ৰ বা যিটো যিকোনো ৰাষ্ট্ৰ, যিটো মানে টেৰিটৰী মানে এটা ক্ষেত্ৰ বুজাইছিলে, এই লেটাৰ বেদিক কালত প্ৰথমবাৰৰ বাবে উল্লেখিত পোৱা যায়। দ্য কিংস ইনফ্লুয়েঞ্চ ৱাজ ষ্ট্ৰেণ্ডেড বাই ৰিচুৱেলছ, আৰু যিটো যিজন ৰজা আছিলে তেওঁৰ যিবিলাক মানে ক্ষমতা বা প্ৰভাৱ, সেইটো মানে তেওঁ মানে যিবিলাক মানে ধাৰ্মিক ৰীতি নীতি পালন কৰিছিলে তাৰ দ্বাৰা মানে আৰু
সশক্তিকৰণ হৈছিলে মানে আৰু ষ্ট্ৰেণ্ডেন হৈছিলে আৰু বল পাইছিলে। এই পাফন দা ৰাজা চুয়া চেক্ৰিফাইচ হুইচ ৱাজ ছাপ'জ টু কনফাৰ চুপ্ৰিম পাৱাৰ অন হিম। আৰু ইয়াৰে ভিতৰত চৰকেট যিটো ডাঙৰ যিটো মানে বলি পথাৰ আছিলে বা চেক্ৰিফাইচ আছিলে ৰাজচুয়া বুলি কৈছিলে, আৰু এই বলি পথাৰ পিছত মানে তেওঁক মানে চুপ্ৰিম মানে মানে অপৰিহীম মানে তেওঁ ক্ষমতা অৰ্জন কৰিছিলে বুলি মানে বিশ্বাস কৰিছিলে। হি পাৰফৰ্ম দ্য অশ্বমেধা হুইচ মিণ্ট আনকুৱেশ্যন কণ্ট্ৰল অভাৰ এন এৰিয়া ইন ইজ দ্য ৰয়েল হৰ্চ ৰেন আনইণ্টাৰপ্টেড। আৰু এটা উৎসৱ আছিলে লেটাৰ বেদিক কালত ৰজাসকলে পাতিছিলে, এইটো হ'ল মানে পৰীক্ষাত আহে, এইটো হ'ল মানে অশ্বমেধা। এই অশ্বমেধা মানে এইটো কি আছিলে, এইটো আছে মানে যিখিনি এৰিয়াত যিটো মানে ৰাজ যিটো ঘোঁৰা মানে যিখিনি এৰিয়াত মানে দৌৰি থাকিব বিনা বাধাত, এইখিনি এৰিয়াত মানে ৰজাৰ কণ্ট্ৰল বা তেওঁৰ অধিকাৰ বিস্তাৰিত হ'ব। যিমানখিনি ৰাজ যিটো ঘোঁৰা আছিলে হৰ্চ আছিলে সি ইমান যিমানখিনি দৌৰিব বিনা বাধাত সিমানখিনি এৰিয়াত মানে ৰজাৰ প্ৰভাৱ বিস্তাৰ হ'ব। এইটো হ'ল আমাৰ অশ্বমেধা যোজনা বুলি কৈছিলে। ই অলছ' পাৰফৰ্ম দ্য বাজপেয়া অ' দ্য চেৰিয়েট ৰেচ। আৰু এটা যিটো ৰিচুৱেল এইটো হ'ল মানে যিটো নীতি নিয়ম পালন কৰিছিলে এইটো হ'ল বাজপেয়া। বাজপেয়াটো কি আছিলে, চেৰিয়ট ৰেচ যিটো ৰথ ৰজাৰ যিটো ঘোঁৰা গাড়ী আছিলে এইটোৰ সিহঁতৰ মাজত যিটো ৰেচ যিটো দৌৰ প্ৰতিযোগিতা সেইটোক বাজপেয়া বুলি কৈছিলে। এতিয়া আমি গম পালোঁ ৰাজস্বয়া কি, অশ্বমেধা কি আৰু বাজপেয়া কি বস্তু আছিলে। ইন উইচ দ্য ৰয়েল চেৰিয়েট ৱাজ মেড টু উইন দ্য ৰেচ এগেইনষ্ট দ্য কিংছমেন। মানে ৰজাৰ যিবিলাক বন্ধু আছিলে বা যিবিলাক মানে অন্যান্য ৰজাৰ লগত মানুহ আছিলে প্ৰভাৱশালী সিহঁতৰ লগত মানে ৰজাই এই ঘোঁৰা গাড়ীৰ যি ৰথ যিটো কয় তাৰ দৌৰ প্ৰতিযোগিতা কৰিছিলে, আৰু যিটো মানে ৰজাৰ যিটো ৰথ আছিলে সেইটো সদায় মানে প্ৰায় জিকিছিলে। অল দিছ ৰিচুৱেলছ ইমপ্ৰেছ দ্য পিপল উইথ দ্য ইনক্ৰিজিং পাৱাৰ এণ্ড প্ৰেষ্টিজ অফ দ্য কিং। আৰু এই গোটেইখিনি যিবিলাক মানে নীতি নীতি পালন কৰিছিলে এইবিলাক মানুহক ওপৰত প্ৰভাৱ বিস্তাৰ কৰাত মানে ৰজাক সহায় কৰিছিলে, আৰু লগতে তেওঁৰ প্ৰতিভা আৰু ক্ষমতা মানুহৰ মাজত দাঙি ধৰিছিলে আৰু বৰ্ধিত কৰিছিলে। ডিউৰিং দিছ পিৰিয়ড কালেকশ্যন অফ টেক্সেছ এণ্ড ট্ৰিবিউট ছিম টু হেভ বিকাম কমন। আৰু এই সময়তে লেটাৰ বেদিক কালতে মানে যিটো কৰ সংগ্ৰহ ৰাজকৰ সংগ্ৰহ কালেকশ্যন অফ টেক্সেছ আৰু ট্ৰিবিউটছ যিটো মাননি লগৰ পৰা মানুহৰ পৰা যিটো মানুহ যিটো মাননি দিছিলে সেই ট্ৰিবিউটছ বুলি কৈছিলে, সেইবিলাক কালেকশ্যন কৰা সংগ্ৰহ কৰাটো মানে কমন হৈ গৈছিলে। দে আৰ প্ৰবেবলি ডিপ'জিটেড উইথ এন অফিচাৰ কল সংগৃহিত্ৰী। আৰু মানুহে যিবিলাক কৰ দিছিলে বা যিবিলাক মাননি দিছিলে ট্ৰিবিউট দিছিলে সেইটো মানে কাৰ হাতত মানে ডিপ'জিট কৰিছিলে, কাৰ হতুৱাই মানে যিটো যিজন বিষয়া আছিলে সিহঁতক কি সেইটো কি সিহঁতক কি কৈছিলে সংগৃহিত্ৰী। এইটো পৰীক্ষাৰে আহিব পাৰে এটা মেডিকেলত যিজনে কালেকশ্যন টেক্স কৰিছিলে কি বুলি জনা গৈছিলে তেওঁক বিষয়াক সংগৃহিত্ৰী বুলি জনা গৈছিলে। দ্য এপিক্স টেলছ আছ ডেট এট দ্য টাইম অফ বিগ চেক্ৰিফাইচেছ লাৰ্জ স্কেল ডিষ্ট্ৰিবিউশ্যনছ ৱেৰ মেড বাই দ্য প্ৰিন্সেছ এণ্ড অল ছেকশ্যনছ অফ পিপল ৱেৰ ফেড ছাম্পটুৱাছলি। আৰু যিবিলাক মানে ধৰ্মগ্ৰন্থ লেটাৰ বেদিক কালত আমি পাওঁ ব্ৰাহ্মণাজ বা যিবিলাক যিখিনি আছে মানে লেটাৰ বেদিক কালত যিবিলাক টেক্স আছিলে পুৰাণাজ সেইবিলাকত মানে উল্লেখ আছে যিবিলাক মানে ৰাজ চে বলি পথাৰ চেক্ৰিফাইচ হৈছিলে আৰু চেক্ৰিফাইচ হোৱাৰ পিছত যিটো মাংস আছিলে তাৰে মানে ভোজ পাতিছিলে, আৰু য'ত এই ভোজত মানে সকলো ৰজাৰ লগতে ৰাজপুত্ৰ বা ৰজাৰ লগতে যিমানখিনি সাধাৰণ জনসাধাৰণ আছে চবকে মতা হৈছিলে আৰু চবে এই ভোগত চবকে ভালকৈ মানে ভালদৰে খুৱাই দিয়া হৈছিলে মানে ভাল মানে খানা দিয়া হৈছিলে চবে মানে ইয়াতে চব ৰজাৰ লগত চব সাধাৰণ মানুহো মানে যোগদান কৰিছিলে। ইন দ্য ডিছচাৰ্জ অফ ডিউটিজ দ্য কিং ৱাজ এছিষ্টেড বাই দ্য প্ৰিষ্ট দ্য কমাণ্ডাৰ দ্য চিফ কুইন এণ্ড এ ফিউ আদাৰ ফাংচনাৰিজ। আৰু ৰাজ ৰজাৰ যিবিলাক কাৰ্যকলাপ আছিলে সেইবিলাক কৰোঁতে ৰজাক সহায় কৰিছিলে তেওঁৰ পুৰোহিতে তেওঁৰ সৈন্য সেনানতাই কমাণ্ডাৰ যে চিফ কুইন যিজন প্ৰধান যিজন ৰাণী আছিলে আৰু বেলেগ বেলেগ অন্যান্য বিষয়াবৃন্দসকলে। এট দ্য ল'ৱাৰ লেভেল দ্য এডমিনিষ্ট্ৰেশ্যন ৱাজ পচিবলি কেৰিড অন বাই ভিলেজ এছেম্ব্লিজ। আৰু আজিকালি যেনেকুৱা আমাৰ যিবিলাক গাঁও স্তৰত যিবিলাক পঞ্চায়ত যেনেকুৱা আছিলে ঠিক সেইদৰে ডেটা বেদিক কালতো মানে যিবিলাক নিম্নস্তৰৰ যিবিলাক কাৰ্যকলাপ আছিলে এইবিলাক কোনে কৰিছিলে এইবিলাক ভিলেজ এছেম্ব্লিজ বুলি যিবিলাক আছিলে গাঁৱৰ যিবিলাক এছেম্ব্লি আছিলে বা সমদল আছিলে সংগঠন আছিলে সিহঁতে এইবিলাক
কাৰ্য প্ৰণালীবিলাক চম্ভালিছিলে। হুইচ মে হেভ বিন কণ্ট্ৰল বাই দ্য চিফছ অফ দ্য ডমিনেণ্ট ট্ৰাইবছ। আৰু যিটো মানে এই এছেম্বলিজ, গাঁৱৰ যিবিলাক এছেম্বলিবিলাক কোনে কণ্ট্ৰল কৰিছিলে, এইটো কণ্ট্ৰল মানে ডমিনেণ্ট ট্ৰাইব যি নেতা আছিলে, যিটো মানে চতকে পটাফালে যিটো ট্ৰাইবেল জাতি গোট আছিলে, তাৰে মানে ডমিনেণ্ট ট্ৰাইবে এইটো কৰিছিলে। দিজ এছেম্বলিজ ৱেৰ অলছো এণ্টাৰেষ্টেড উইথ ট্ৰায়েল অফ লোকেল কেচেছ। আৰু এই এছেম্বলিবিলাক মানে লগতে যিবিলাক স্থানীয় যিবিলাক কেছ আছিলে সেইবিলাকৰ লগত মানে মানে এই যিবিলাক স্থানীয় যিবিলাক গোচৰ আছিলে এই গোচৰবিলাক মানে এই গাঁৱৰ এই এছেম্বলিবিলাকে চম্ভালিছিলে। বাট ইভেন ইন লেটাৰ বেদিক টাইম দ্য কিং ডিড নট পজেছ এ ষ্টেণ্ডিং আৰ্মি। কিন্তু যিটো মানে ষ্টেণ্ডিং আৰ্মি, যিটো প্ৰথম বেদিক কালত মানে ৰজাৰ কোনো সাংগঠনিক কোনো আৰ্মি নাছিলে, সৈন্যদল নাছিলে, লেটাৰ বেদিক টাইমতো ৰজাৰ কোনো সাংগঠনিক কোনো আৰ্মি নাছিলে। ট্ৰাইবেল ইউনিটছ ৱাৰ মাষ্টাৰ্ড ইন টাইমছ অফ ৱাৰ। আৰু মানে যিবিলাক ট্ৰাইবেল সংগঠন আছিলে সেইবিলাক মানে যুদ্ধৰ সময়ত সিহঁতক মতা হৈছিলে। এণ্ড একৰ্ডিং টু ওৱান ৰিচুৱেল ফৰ ছাকচেছ ইন ৱাৰ, দ্য কিং হেড টু ইট এলং উইথ হিজ পিপল বিজ ফ্ৰম দ্য চেম প্লেট। মানে যিবিলাক মানে যিবিলাক যুদ্ধৰ সময়ত কি কৰা হৈছে, যিবিলাক ট্ৰাইবেল যিবিলাক সংগঠন আছে গোট আছে সেইবিলাক সিহঁতক একত্ৰিত কৰি যুদ্ধত যুদ্ধৰ কাৰণে প্ৰস্তুত কৰা হৈছে, তাৰ পৰা সৈন্য তৈয়াৰী কৰা হৈছিলে আৰু সিহঁতক দি যুদ্ধ কৰা হৈছিলে। আৰু এটা যুদ্ধকালৰ এটা মানে নীতি নিয়ম আছিলে, য'ত মানে যদি ৰজাই যদি যুদ্ধত ছাকচেছফুল হ'ব লগা হয়, যদি মানে সফলতা অৰ্জন কৰিব লগা হয়, মানে এটা নিয়ম আছিলে যে ৰজাই মানে জনসাধাৰণৰ লগত একেলগত একে কাঁহী বাতিত মানে খাব লাগিব, ভোজ কৰিব লাগিব, তেতিয়াহে মানে ৰজাই যুদ্ধত সফলতা অৰ্জন কৰিব বুলি এইটো এটা বিশ্বাস আছিলে। চ' এইখিনি আছিলে আমাৰ লেটাৰ বেদিক টাইমছৰ ৰাজনৈতিক সংগঠন বা কাৰ্যকলাপ কেনেকুৱা আছিলে। ইয়াৰ পিছত আমি ডিছকাছ কৰিম নেক্সট ক্লাছত ছ'চিয়েল অৰ্গেনাইজেশ্যন, সামাজিক সংগঠন কেনেকুৱা কাৰ্য কৰিছিলে তাৰ বিষয়ে আমি আলোচনা কৰিম।